Okay, good evening everyone. কি খবৰ নমস্কাৰ আশা কৰো যে বিহু ভালে ভালে গল ওকে আৰু তাৰ লগে লগে এটো আশা কৰো যে ভোগালী বিহুত আপোনালোকে আটাই বিৰাট ধুনিয়াকে ভোগ কৰিলে এতিয়া ভোগ কৰাৰ লগে লগে যেহেতু বিহু শেষ হল এতিয়া আমি আকৌ আমাৰ এক্সামৰ বাবে প্ৰস্তুতি চলাব লাগিব হয়নে নহয় সো আপোনালোকে জানেই যে CSAP একাডেমি প্ৰি-ফিট নামৰ এটা ইনিশিয়েটিভ লৈ আহিছে খুব ধুনিয়া ইনিশিয়েটিভ আৰু তাৰ দুটা ভাৰ্জন থাকে এটা পেইড আৰু আনপেইড আৰু হে আনপেইডৰ অন্তৰ্গত এটা নতুন সেশন লৈ মই ইজাজ আহমেদ স্যাৰ আজি আপোনালোকৰ সন্মুখত উপস্থিত আৰু ওকে প্ৰি-ফিটৰ বিষয় আপোনালোকে জানেই তথাপি মই আৰু এবাৰ আজি প্ৰি-ফিটৰ ডে 30 বাই দ্য ৱে ওকে আমাৰ এমাহ আজি কমপ্লিট হৈছে আমি সম্পূৰ্ণ কৰিম আজি এই সেশনটোৰ লগে লগে আমাৰ এমাহ শেষ হ'ব 15000 MCQ টেষ্ট সিৰিজ ইয়াৰ ভিতৰত 12000 MCQs আপোনালোকে যদি কিনে ইনিশিয়েটিভটো আপোনালোকে কিনিব লাগিব আমাৰ CSAP একাডেমিৰ এটা এপ আছে এপটোত আপোনালোকে পাব 12000 MCQs তাৰে লগে লগে 3000 MCQs আমি ক্লাছত ডিসকাস কৰিম ওকে আৰু এই 3000 MCQs আমি ইউটিউব সেশনস বিলাকত লাইভ আহি ডিসকাস কৰিম আৰু এই 3000 MCQs ৰ কাৰণে আমি আপোনালোকৰ পৰা এটকাও নলও কেৱল মাত্ৰ 12000 MCQs যদি আপোনালোকে কিনিব বিচাৰে আপোনালোকে কিনিব পাৰে আৰু ট্ৰাষ্ট কৰক এই যদি প্ৰি-ফিট ইনিশিয়েটিভটো আপোনালোকে কিনে তেন্তে অৱশেষত আপোনালোকে বহুত বেছি সহায় পাব আপোনালোকে বহুত বেছি সহায় পাব আগন্তুক এক্সাম বিলাকত লাগিলে APSC CCE হক UPSC এক্সামে হক আৰু নহলে আপোনালোকৰ যি কোনো গভৰ্ণমেন্ট এক্সাম হক আপোনালোকে সহায় পাব ইট উইল হেল্প ইউ আ লট ঠিক আছে অন দ্যাট নোট আজিৰ যোনটো ইনিশিয়েটিভ আমি স্টাৰ্ট কৰো সো প্ৰি-ফিটৰ কথা আৰু কেইটামান বৈশিষ্ট্য হল যে দুয়োটা ভাষাত ওকে দুয়োটা ভাষাত अवेलेबल ইন both Assamese অসমীয়া ভাষাটো পাব ইংৰাজী ভাষাটো পাব আৰু আমি কি দিম 12000 MCQ CSAP এপত পাব তাৰে লগে লগে টেষ্ট সিৰিজ পাব 120 টা টেষ্ট সিৰিজ পাব ফুল লেন্থ এন্ড সেকশনাল টেষ্ট পাব solutions পাব with explanations okay solutions with explanations মানে আমি অকল আনসাৰ বিলাক আপোনালোকক কৈ নিদিও আনসাৰ বিলাকৰ লগে লগে explanation থাকিব সো আৰু ডিটেইলড explanation থাকিব তাৰে লগে লগে আৰু CSAT পাব আৰু এই গুটেই বস্তুখিনি মানে মই আপোনালোকক যে কৈছিল অলপ দেৰি আগতে যে 12000 প্লাস 3000 তো আপোনালোকক আমি ফ্ৰী অফ কষ্ট দিয়ে আছো 12000 ৰ কাৰণে আমি মাত্ৰ চাৰ্জ কৰিছো এনে আমাৰ 12000 হয় ওকে 12000 MCQs ৰ কাৰণে আমাৰ যোনটো ভ্যালু আছিল প্ৰাইস আছিল হেতু 12000 কিন্তু এতিয়া অফাৰ চলি আছে নিউ ইয়াৰ সেল ওকে 7999 ত আমি দি আছো সো যদি আপোনালোকৰ এই ক্লাছটো কৰি ভাল লাগে বা ইমান দিনে মায়ুৰ ছাৰে হওক বা পূজা মেমে হওক তেওঁলোকে যে ক্লাसेस বিলাক লৈ আছে প্ৰি-ফিটৰ সেশন বিলাক লৈ আছে যদি আপোনালোকে কৰি ভাল পাইছে মই আপোনালোকক কম যে আজি এই কিনক আমাৰ লগত যোগাযোগ কৰক 6002206217 please get in touch in this number please call on this number and buy yourself this world class initiative which will help you a lot in the upcoming examinations okay so amar kotha so CSAP academy aziloike 500 plus officers ami produce korisu okay under the stewardship বা under the guidance of our director Shri Rajdip Lekharusa and all these are faculty members of CSAP academy amar jondo GS foundation batchor karone admission choli ase so sarita slot ot ami admission provide korisu 8 am to 11 am etu number 1 slot second slot to hoise 11:15 am to 2 pm third slot to 3 pm to 6 pm aru eta amar online batch chole 7 to 9:30 ba 7 to 9 pm okeba chole okay so tai ইয়াৰে লগে লগে আমি বহুত হুনকালে এটা ক্র্যাশ কোর্স লঞ্চ কৰি আছো যোনটো আপকামিং APSC এক্সাম হ'ব তাৰ বাবে এটা ক্র্যাশ কোর্স আমি লঞ্চ কৰি আছো সো ইয়াৰ বিষয়ে আমি আপোনালোকক কম আৰু এই ক্র্যাশ কোর্সটো অনলাইন মোডতো আপোনালোকে ল'ব পাৰে অফলাইন মোডতো ল'ব পাৰে আৰু ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ আপোনালোকে 6002206217 এই নম্বৰটোত আপোনালোকে কল কৰিব পাৰে ওকে সো ফৰ এনালিসিস PDF আপোনালোকে ইয়াতে আপোনালোকৰ সন্মুখত কিবা স্ক্যানাৰ আছে আপোনালোকে স্ক্যান কৰিলে গুটে PDF খন ডাউনলোড কৰিব পাৰে so this is the first question for today which king founded the Varman dynasty traditionally considered the first fully historical ruling house of Kamrup this part of the question is very important first fully historical mane Bormon bongkho ba Varman dynasty agote ami junbilak dynasty kotha pau jeneke Mohiranga Danabor Danab dynasty hok pisot tumar ba apunalogor Narakakhur ar Bhogodottor Bhoma bongkhoi hok teolukor historical reference ami napao historical reference or meaning hoise amar hatot tothyo nai hoy Kalika Purane koy Narakakhuror kotha কিন্তু Kalika Puran এখন ধার্মিক গ্রন্থ যেহেতু আমি অথেন্টিক বা ইমান মজবুত নহয় তথ্য মানে কোনো ধৰণৰ আমি আৰ্কিওলজিক্যাল এভিডেন্স পোৱা নাই কোনো ধৰণৰ আমি এপিগ্ৰাফিক্যাল এভিডেন্স পোৱা নাই আমি কোনো ধৰণৰ ইনস্ক্ৰিপশন পোৱা নাই যেহেতু আমি হেবিলাকক হিষ্টৰিক্যাল
এভিডেন্স হিচাপে বা তথ্য হিচাপে কনসিডাৰ আমি নকৰো হিষ্টৰিকেল এভিডেন্স আমি পোন প্ৰথমবাৰ বাবে পাইছো কোনটো বংশৰ বৰ্মন বংশৰ বা বৰ্মন ডাইনেষ্টি আমি সেই কাৰণে মানে অসমৰ ক্ষেত্ৰত কৈ আছো দেই মই সো অসমৰ ক্ষেত্ৰত বৰ্মন ডাইনেষ্টিক আমি ফাৰ্স্ট হিষ্টৰিকেল ডাইনেষ্টি বুলি কওঁ ওকে প্ৰশ্নটো একেবাৰে ইজি which king founded বৰ্মন ডাইনেষ্টিৰ প্ৰতিষ্ঠাপকৰ নাম সুধিছে who was the founder of the বৰ্মন ডাইনেষ্টি ওকে বৰ্মন নামটো বহুত ইন্টাৰেষ্টিং আপোনালোকে যদি নাজানে বৰ্মন মোক কোনবাই ক'ব পাৰিবনে এতিয়া যিসকলে চাই আছে এই ভিডিওটো যে বৰ্মন শব্দটোৰ মিনিং কি ওকে বৰ্মন যোনটো শব্দ এই শব্দটোৰ মিনিং কি যদি কোনবাই চাই আছে মোক আপোনালোকে ক'ব পাৰিবনে ইট ইজ ভেৰি ইন্টাৰেষ্টিং বৰ্মন শব্দটোৰ মিনিং কি জানেনে বৰ্মন শব্দটোৰ মিনিং হৈছে মানে মই ইংলিছত যদি কওঁ one who is protected বাস ইমানে মই অকল বৰ্মন শব্দটোৰ মিনিং কৈ আছো one who is protected ওকে যিজনক মানে ধৰা one who is protected অকল মই বৰ্মনৰ কথা কৈ আছো মানে যদি আপুনি বৰ্মন শব্দটোৰ আগত যদি ভূতি শব্দটো লগাই দিয়ে বা বৰ্মন শব্দটোৰ আগত যদি আপোনাক জাস্ট মই এটা উদাহৰণ দিছো বিষ্ণু শব্দটো যদি লগাই দিয়ে সো বিষ্ণু বৰ্মন যদি এজন মানুহৰ নাম থাকে তেনেহলে সেই শব্দটোৰ মিনিং কি হ'ব যে one who is protected by কাৰণ বৰ্মন শব্দটোৰ অৰ্থ হৈছে one who is protected by আৰু আমি যেহেতু বিষ্ণু শব্দটো লগাইছো তাৰ সন্মুখত তেনেহলে গোটেই শব্দটোৰ মিনিং কি হ'ব এই নামটোৰ মিনিং কি হ'ব one who is protected by Vishnu ঠিক তেনেকে ভূতি আমি জানো যে ভূতি বৰ্মন নামৰ এজন বৰ্মন বংশৰ এজন প্ৰসিদ্ধ ৰজা আছিল আৰু ভূতি নামটো আমি এছ'চিয়েট কোনজন ভগৱানৰ লগত কৰো ভগৱান শিৱৰ লগত কৰো মহাদেৱৰ লগত কৰো সো ভূতি বৰ্মন শব্দটোৰ অৰ্থ কি হ'ব one who is protected by Lord Shiva ওকে হেজন মানুহ যোনজনক কোনে প্ৰটেকচন দি আছে কোনে সুৰক্ষা প্ৰদান কৰি আছে ভগৱান শিৱই ঠিক আছে সো নেমস আৰ ভেৰি ইন্টাৰেষ্টিং সো পুষ্য বৰ্মন ওকে ভাস্কৰ বৰ্মন নহয় সো ভাস্কৰ বৰ্মন যদি মই ভাস্কৰ বৰ্মনৰ যদি নামৰ আপোনালোকক মিনিংটো বুজাবলৈ যাওঁ বৰ্মনৰ মিনিংটো জানে আপোনালোকে ভাস্কৰ মানে কি সূৰ্য সো হেজনা পুৰুষ যিজনক কোনে প্ৰটেক্ট কৰি আছে কোনে সুৰক্ষা প্ৰদান কৰিছে স্বয়ং সূৰ্যই বা সূৰ্য দেৱতাই প্ৰটেক্ট কৰি আছে সো অপচন কেটা আছে ভাস্কৰ বৰ্মন বনমালা সলস্তম্ভা আৰু পুষ্য বৰ্মন সো আপোনালোকক মই এটা হোমৱৰ্ক দিছো যেহেতু মই আপোনালোকক কলোৱে যে নামৰ মিনিং বিলাক যদি আপোনালোকে এনেকৈ উলিয়াই ল'ব পাৰে নহয় পৰীক্ষাটো বহুত ইজি হৈ যাব আপোনালোকৰ বাবে আৰু কেৱল মাত্ৰ পৰীক্ষাৰ বাবে আপোনালোকে নপঢ়িব এই যোনটো প্ৰিপাৰেচন নহয় এপিএসসিৰ কাৰণে হওক ইউপিএসসিৰ কাৰণে হওক আপোনালোকে এনজয় কৰক ট্ৰাষ্ট মি যদি আপোনালোকে এনজয় কৰে নহয় যেতিয়া আপোনালোকে প্ৰস্তুতি চলায় যদি আপোনালোকে এনজয় কৰি চলায় প্ৰস্তুতি থিংস উইল বিকাম ভেৰি ইজি ফৰ ইউ আপোনালোকে এনজয় কৰিব শিকক ওকে নিজৰ ওপৰত ইমান বেছি প্ৰেছাৰ দি নলব এনজয় কৰক ওকে আমেজ লৈ পঢ়ক তাৰ পিছত আপোনালোকে উপলব্ধি কৰিব যে পঢ়া বা অধ্যয়ন কৰাটো একেবাৰে ইজি হৈ যাব আমেজ লবলৈ শিকক জীৱনত অকল মই পঢ়াৰ কথাই কোৱা নাই যি কোনো কাম আপোনালোকে কৰি আছে আমেজ লওক ওকে ভৱিষ্যতৰ কথা বহুত বেছি চিন্তা নকৰিব সো এনেকে পঢ়কচোন আপোনালোকৰ যোনটো যাত্ৰা এই যাত্ৰাটো মানে বহুত ইজি হৈ যাব এনিৱে সো এই কোৱেশ্চনটোৰ শুদ্ধ উত্তৰটো কি হ'ব আপোনালোকে জানেনে পুষ্য বৰ্মন ওকে পুষ্য বৰ্মন নামৰ এজন মানুহে প্ৰতিষ্ঠা কৰিছিল বৰ্মন বংশৰ ওকে কেতিয়া প্ৰতিষ্ঠা কৰিছিল 4th century CE 4th century CE এইটো কাৰণে মই লিখিছো ইয়াত মই কিয় লিখিছো আমি এইটো জনাটো কিয় উচিত কাৰণ একেটা সময়তে এই 4th century CE তে উত্তৰ ভাৰতত এটা বিৰাট গুৰুত্বপূৰ্ণ বংশই ৰাজত্ব কৰা আৰম্ভ কৰিছিল আৰু সেই গুৰুত্বপূৰ্ণ বংশটিৰ নাম আছিল গুপ্ত বংশ গুপ্তা ডাইনেষ্টি বুলি আমি যাক ইংলিছত কওঁ সো একেটা সময়ৰে আছিল গুপ্তা ডাইনেষ্টিয়ে নৰ্থ ইণ্ডিয়াত ৰাজত্ব কৰা আৰম্ভ কৰিছে একেটা সেঞ্চুৰীত আমাৰ অসমত বৰ্মন ডাইনেষ্টিয়ে শাসন কৰা আৰম্ভ কৰিছে They both started ruling in respective regions in the same century, that is the 4th century CE. Okay? So, আমি আগবাঢ়ি যাওঁ What was the capital city of the Burman dynasty? এই বৰ্মন বংশৰ ৰাজধানীখনৰ নাম কি আছিল? Okay, that is the question being asked. বৰ্মন বংশৰ ৰাজধানীখনৰ নাম কি আছিল? এতিয়া চাবলৈ গ'লে বৰ্মন বংশৰ ৰাজধানীখনৰ নাম কি হ'ব? Okay, so option কেইটা কি কৰ্ণা সুবৰ্ণা, প্ৰাগ জ্যোতিষপুৰ, হৰুপেশ্বৰা আৰু দুৰ্জয়া প্ৰাগ জ্যোতিষপুৰ হৰুপেশ্বৰা আৰু দুৰ্জয়া কৰ্ণা সুবৰ্ণা প্ৰাগ জ্যোতিষপুৰ হৰুপেশ্বৰা আৰু দুৰ্জয়া ওকে আৰু বৰ্মন বংশৰ ৰাজধানীখনৰ নাম কি আছিল জানেনে আপোনালোকে
বৰ্মন বংশৰ ৰাজধানীখনৰ নাম আছিল প্ৰাগজ্যোতিষপুৰ ওকে নাপাহৰিব কিন্তু কৰ্ণা সুবৰ্ণাৰ লগতো বৰ্মন বংশৰ এটা কানেকশন আছে মই আপোনালোকক কৈ থওঁ কিন্তু তাৰে আগতে মই আকৌ ৰিপিট কৰি দিছো the name of the capital of the Varman dynasty was Pragjotishpur don't be surprised okay নৰকাসুৰৰ সময়তো প্ৰাগজ্যোতিষপুৰ ৰাজ্যখনৰ নামো আছিল আৰু ৰাজ্যখনৰ ক্যাপিটেলৰ নামো আছিল কি বুলি কয় প্ৰাগজ্যোতিষপুৰ বৰ্মন বংশৰ সময়ত হিষ্টৰিয়ানসকলৰ মতে ইতিহাসবিদসকলৰ মতে বুৰঞ্জীবিদসকলৰ মতে ৰাজ্যখনৰ নাম হৈ পৰিছিল কামৰূপ ওকে তেতিয়ালৈকে অসম নামটো আহাই নাই বুলি কয় ওকে কামৰূপ আৰু ক্যাপিটেলৰ নাম আছিল প্ৰাগজ্যোতিষপুৰ কিন্তু তাৰে লগে লগে আপোনালোকে এইটোও জনা উচিত যে এই যে কৰ্ণা সুবৰ্ণা এই নামটোৰ লগতো সম্পৰ্ক এটা আছে গভীৰ সম্পৰ্ক আছে বৰ্মন বংশৰ লগত আৰু এই গভীৰ সম্পৰ্কটো কি বৰ্মন বংশৰ শেষৰ ৰজাজন যাৰ নাম আছিল বা শেষৰ ৰজাজনৰ নাম আছিল কুমাৰ ভাস্কৰ বৰ্মন আটাইতকৈ প্ৰসিদ্ধশালী বুলি কয় বৰ্মন বংশৰ আটাইতকৈ প্ৰসিদ্ধশালী ৰজা আছিল তেখেত সো তেখেতে কৰ্ণা সুবৰ্ণাক জয়ী কৰিছিল কৰ্ণা সুবৰ্ণাৰ যোনজন ৰজা আছিল সেইজন ৰজাৰ নাম আছিল শশাংক বা শশাংক সো শশাংক নামৰ ৰজাজনক ডিফিট কৰিছিল শশাংক নামৰ ৰজাজনক পৰাস্ত কৰিছিল আৰু শশাংকৰ ৰাজধানীখন আছিল কৰ্ণা সুবৰ্ণা তেওঁলোকৰ আন্ডাৰত আহি গৈছিল মানে কাৰ আন্ডাৰত আহি গৈছিল কাৰ নিয়ন্ত্ৰণত আহি গৈছিল বৰ্মন বংশৰ নিয়ন্ত্ৰণত আহি গৈছিল কৰ্ণা সুবৰ্ণা ওকে Which Chinese Buddhist pilgrim visited Kamrup during the reign of King Bhaskar Varman? Okay, kunjon China para oha Sin dekhor para ba Chinese Buddha pilgrim ejon okay visited Kamrup Sin dekhor para kunjon Buddha hontoe Kamrupole ahisil kar homoyot Kumar Bhaskar Varmanor homoyot kebatao hint apnalokok diye dise Sung Yun, Fahian, Aizing, ne Huanzang. Okay, Huanzangকে আমি ইংৰাজীত হিউৱেনচাং বুলি কওঁ। Actually নাম আছিল কি Huanzang। আৰু শুদ্ধ উত্তৰটি কি হ'ব? শুদ্ধ উত্তৰটি হ'ব হিউৱেনচাং। আপোনালোকে নিশ্চয় জানে যে হিউৱেনচাং নামৰ এজন মানুহ আহিছিল, ইণ্ডিয়ালৈও আহিছিল আৰু although I mean Assam is a part of India, okay, ইণ্ডিয়ালৈও আহিছিল, অকল কিন্তু ইণ্ডিয়ালৈ আহিছিল ঠিক আছে। Okay, গোটেই ইণ্ডিয়া তেখেতে ট্ৰেভেল কৰা নাছিল মেবি কিন্তু তেখেত অসমলৈও আহিছিল কোন হিউৱেনচাং আৰু যেটো সময়ত অসমলৈ আহিছিল তেতিয়া অসমৰ ৰজা কোন আছিল কুমাৰ ভাস্কৰ বৰ্মন যদিও সেইখিনি ঠাইৰ নাম অসম হোৱা নাছিল তেতিয়া আমি কামৰূপ বুলিয়ে কৈছিল ৰাজ্যখনৰ নাম কামৰূপে আছিল বাৰু কিন্তু তেখেত আমাৰ অসমলৈ আহিছিল ওকে মই অসম বুলিয়ে কৈছো আপোনালোকক বুজাবলে সো তেখেতৰ নাম আছিল হিউৱেনচাং ওকে আৰু এটা কথা জানিবলগীয়া কথা যে হিউৱেনচাঙে যোনখন কিতাপ লিখি থৈ গৈছে সেই কিতাপখনৰ নাম CUK এই কিতাপখনত তেখেতে স্পষ্টভাৱে লিখি থৈ গৈছে যে অসমলৈ অহাৰ পিছত তেখেতে কি দেখিছিল কি নেদেখিছিল ওকে গোটেইখিনি কথা তেখেতে ধুনিয়াকে ওকে গুড ইভিনিং তেখেতে ধুনিয়াকে লিখি থৈ গৈছে এতিয়া আপোনালোক কনফিউজ নহব আইজিং নামৰ মানুহজনো অসমলৈ আহিছিল দেই আইজিং নামৰ মানুহজনো আহিছিল আইজিং কিন্তু আইজিং নামৰ মানুহজন কুমাৰ ভাস্কৰ বৰ্মন ঢুকুৱাৰ পিছত আহিছে অসমলৈ আৰু প্ৰশ্নটো সুধিছে কুমাৰ ভাস্কৰ বৰ্মনৰ সময়ত অহা মানুহজন সো আইজিং নামৰ ওকে আইজিংও চাইনিজ হয় ওকে আইজিংও চীন দেশৰ হয় তেখেতো বৌদ্ধ সন্ত হয় আৰু তেখেতো ইণ্ডিয়ালৈ আহিছিল কিন্তু ভাস্কৰ বৰ্মন ঢুকুৱাৰ পিছত ফাহিয়ানো ইণ্ডিয়ালৈ আহিছিল ওকে ফাহিয়ানো ইণ্ডিয়ালৈ আহিছিল কিন্তু ফাহিয়ান তোমাৰ কি বুলি কয় ফাহিয়ানো ইণ্ডিয়ালৈ আহিছিল আপোনালোকে নাভাবিব যে ফাহিয়ান ইণ্ডিয়ালৈ অহা নাই ফাহিয়ান বেলেগ এটা সময়ত ইণ্ডিয়ালৈ আহিছিল ওকে ফাহিয়ান মেইনলি ফাহিয়ান আহিছিল নৰ্থ ইণ্ডিয়াত আৰু ফাহিয়ান কেতিয়া আহিছিল নৰ্থ ইণ্ডিয়াত চন্দ্ৰগুপ্ত বিক্ৰম আদিত্যৰ যেতিয়া ৰাজত্ব চলি আছিল ওকে গুপ্তা বংশৰ আটাইতকৈ গুৰুত্বপূৰ্ণ ৰজা আছিল চন্দ্ৰগুপ্ত বিক্ৰম আদিত্য তেখেতৰ সময়ত ফাহিয়ান আহিছিল সো যদি আপোনালোকক এক্সামত যদি এটা অৰ্ডাৰত প্লেস কৰিবলৈ কয় সদায় মনত থব হিউৱেনচাঙৰ আগত আহিছিল ফাহিয়ান আটাইতকৈ আগতে ইণ্ডিয়ালৈ আহিছিল তাৰ পিছত হিউৱেনচাং আহিছিল তাৰ পিছত আইজিং আহিছে ইণ্ডিয়ালৈ ওকে আৰু এটা কথা ফাহিয়ানে যোনখন কিতাপ লিখি থৈ গৈছে ওকে হিউৱেনচাঙে যোনখন কিতাপ লিখি থৈ গৈছে আমি হেখনক কও CUK বা একাউন্টস অফ দা গ্ৰেট টাং ডাইনেষ্টি বুলিও আমি কও কাৰণ হিউৱেনচাং যোনটো সময়ত ইণ্ডিয়ালৈ আহিছিল সেই সময়ৰ কথা যদি আমি চাবলৈ যাওঁ সেই সময়ত চাইনাত
ৰাজত্ব কৰি থকা বংশটোৰ নাম আছিল টাং, TANG টাং। সো আমি যদি CUK খনক যদি ইংলিছলৈ ৰূপান্তৰ কৰো তেনেহলে কি হ'ব গ্ৰেট একাউন্টস অফ দা টাং ডাইনেষ্টি, কাৰণ টাং ডাইনেষ্টিৰ হয় বা টাং ডাইনেষ্টিৰ পৃষ্ঠপোষকতাত হিউৱেনচাঙে এই কিতাপখন লিখিছিল। ঠিক তেনেকে আপোনালোকে জানি থব যে ফাহিয়ানে যোনখন কিতাপ আমাক দি থৈ গৈছে, ফাহিয়ান যেতিয়া আহিছিল ফাহিয়ানেও এখন কিতাপ লিখিছিলে, ফাহিয়ানে লিখি থৈ যোৱা কিতাপখনৰ নাম কুকিউকি। হিউৱেনচাঙে লিখি থৈ যোৱা কিতাপখনৰ নাম CUK আৰু ফাহিয়ানে লিখি থৈ যোৱা কিতাপখনৰ নাম কুকিউকি। ওকে, কুকিউকি, yes, সো নামটো আপোনালোকে মনত থব। King Bhaskar Varman of the Varman dynasty was a close ally of which powerful North Indian emperor? Okay, আপোনালোকে জানিবই লাগে বা আপোনালোকে জানেই চাগে যে কুমাৰ ভাস্কৰ বৰ্মন নৰ্থ ইণ্ডিয়াৰ বা উত্তৰ ভাৰতৰ কোনজন ৰজাৰ এজন ঘনিষ্ঠ বন্ধু আছিল বা এলাই আছিল। চোৱা বা চাওক, বন্ধু আৰু এলাইৰ মাজত এটা পাৰ্থক্য থাকে। এলাই শব্দটো আমি মেইনলি ইউজ কৰো যেতিয়া এটা এলায়েন্স ফৰ্ম কৰো। এলায়েন্স মানে কি, এতিয়া আপোনাৰো ঢেৰ বন্ধু আছে, মোৰো ঢেৰ বন্ধু আছে, তেওঁলোক আমাৰ এলাইজ নহয়, তেওঁলোক আমাৰ ফ্ৰেণ্ডছ। কিন্তু যেতিয়া আমি ৰাজনৈতিকভাৱে চাওঁ, ৰাজনৈতিক প্ৰেক্ষাপটত সেই বন্ধুজনকে আমি এলাই বুলি কওঁ। ওকে, যেনেকে ফৰ এক্সাম্পল এতিয়া আপোনালোকে জানেই চাগে কালি UAEৰ প্ৰেসিডেন্ট আহিছে আল নেহান। ওকে, মই এতিয়া পুৰা নামটো কোৱা নাই তেখেতৰ। সো UAE ইণ্ডিয়াৰ ওকে যদিও আমাৰ মাননীয় প্ৰধানমন্ত্ৰীয়ে তেখেতক ব্ৰাদাৰ বুলি কৈছে, ভাতৃ বুলি কৈছে, কিন্তু আমি যদি এটা ৰাজনৈতিক প্ৰেক্ষাপটৰ ফালৰ পৰা চাওঁ UAE ইণ্ডিয়াৰ কাৰণে এলাই হয়। কাৰণ আন্তঃৰাষ্ট্ৰীয় সম্পৰ্কত সদায় মনত থব, আন্তঃৰাষ্ট্ৰীয় সম্পৰ্কত বা ইন্টাৰনেশ্যনেল ৰিলেশনছত ফ্ৰেণ্ডশ্বিপৰ কনসেপ্টটো নাই, তাত এলাইজৰ কনসেপ্টটো আছে, এলাইজ। আৰু প্ৰত্যেকখন দেশে ট্ৰাই কৰে যে প্ৰত্যেকখন দেশৰ এজ মেনি এজ পসিবল যাতে এলাইজ থাকক, কাৰণ যিমান বেছি এলাইজ থাকিব আপোনাৰ বাৰ্গেনিং পাৱাৰ সিমান বেছি হৈ যাব। ওকে, বাই দ্য ৱে মই আপোনালোকক কৈ থওঁ, আন্তঃৰাষ্ট্ৰীয় সম্পৰ্কৰ প্ৰেক্ষাপটত যোনটো সময় দি আমি এটা পাৰ হৈ গৈছো, এই সময়খিনি বহুত ভয়াৱহ। একমাত্ৰ কাৰণ হৈছে ডোনাল্ড ট্ৰাম্প। ডোনাল্ড ট্ৰাম্প ইজ বিহেভিং লাইক এ মিডিভেল এম্পায়াৰ। ওকে, ডোনাল্ড ট্ৰাম্পে মোৰ মতে পাহৰি গৈছে আমেৰিকাৰ ৰাষ্ট্ৰপতিয়ে যে এখন এতিয়া আমি আৰু ৰজা মহাৰাজাৰ দিনত নাই। ওকে, তেখেতক কোনোবাই নোবেল পিচ প্ৰাইজ নিদিলে বুলি যদি তেখেতে কয় এতিয়া আমি আৰু শান্তিৰ বাৰ্তা নিদিওঁ, এতিয়া আমি চিধা যুদ্ধ কৰিম, তেনেহলে মানে হাঁহিয়তিৰ পাত্ৰ হৈ গৈছে তেখেত। মোৰ মতে আপোনালোকে কি ভাবে নাজানো। ওকে, কমেন্ট সেকশনত কমেন্ট কৰি জনাওকচোন আপোনালোকে কি ভাবে এবাউট ডোনাল্ড ট্ৰাম্প। হাঁহিয়তিৰ পাত্ৰ হৈ যোৱা নাই জানো? Okay, don't you think he's making a fool of himself? He's making a mockery of himself? I think he is. Okay, ऐसा कौन करता है भाई? ऐसा कोई करता है क्या आज के जमाने में? Okay, নিজে ভাবকচোন আপোনালোকে। আপোনালোকে চাব অলপ নিউজত কি হৈ আছে চাব। Okay, এতিয়া গ্ৰীনল্যান্ড ইজ ইন নিউজ, গ্ৰীনল্যান্ড নিউজত কিয় আছে চাব এইবিলাক বস্তু। Okay, গ্ৰীনল্যান্ড কোনখন কান্ট্ৰিৰ অন্তৰ্গত চাব এইবিলাক বস্তু, ক'ত আছে কি কথা। Okay, ভেনিজুৱেলা was in news till a few days back, Iran is in news. আপোনালোকে জানিব লাগে ক'ত কি ঘটি আছে, কাৰণ এতিয়া দিস ইজ দি এৰা অফ কি গ্লোবেলাইজেশ্যন। গ্লোবেলাইজেশ্যনৰ সময়ত আপোনালোকে এইটো ক'ব নোৱাৰে ভাৰতত হোৱা নাই নহয়, বহুত দূৰত হৈছে, বেলেগ বেলেগ দেশত হৈছে। কাৰণ গোটেই গ্লোবেলাইজেশ্যনে গোটেই বিশ্বখনক এখন সৰু গাঁৱলৈ ৰূপান্তৰিত কৰি পেলালে। সো যিকোনো ঠাইত হোৱা এটা বস্তুৰ প্ৰভাৱ আমাৰ ভাৰততো পৰিব আজি নহলে কাইলে, কিন্তু পৰাটো খাটাং, সেইকাৰণে আপোনালোকে জানি থোৱাটো উচিত। ওকে, সো চাব এইবিলাক বস্তু আপোনালোকে দেই। King Bhaskar Varman of the Varman dynasty was a close ally of which powerful North Indian emperor? The answer is Harshavardhana. Harshavardhanar ally আছিল। আৰু এই Harshavardhanar সহায়তে বা Harshavardhanai কুমাৰ ভাস্কৰ বৰ্মনৰ সহায়ত শশাংক নামৰ যোনজন বেংগলৰ ৰজা আছিল, ওকে, তেখেতক পৰাস্ত কৰিছিল। তাৰপিছত শশাংক তাৰ পৰা পলাই গৈছিল। ওকে, সো আমি আগবাঢ়ি যাওঁ। Which important copper plate inscription of Bhaskar Varman details the boundaries of a land grant in the present day Sylhet region? Okay, বৰ্তমান সময়ছোৱাৰ Sylhet অঞ্চল, Sylhet আজিৰ তাৰিখত বাংলাদেশৰ পাৰ্ট, তাতকৈ আগতে অসমৰ পাৰ্ট আছিল এক সময়ত, কিন্তু তাৰপিছত ৰেফাৰেণ্ডাম হৈছিল। মই ইণ্ডিপেণ্ডেন্সৰ মানে সেইখিনি সময়ৰ কথা কৈ আছো। ৰেফাৰেণ্ডাম হৈছিল, তাৰপিছত Sylheতৰ মানুহখিনি চুজ কৰিলে টু বি এ পাৰ্ট অফ মানে এতিয়াৰ বাংলাদেশ, তেতিয়াৰ ইষ্ট পাকিস্তান। ঠিক আছে, যি কি নহওক Sylhet এতিয়া বাংলাদেশৰ পাৰ্ট। সো বৰ্তমানৰ Sylhetত পোৱা এখন কপাৰ প্লেট, কপাৰ প্লেট মানে আপোনালোকে কি বুজি পাইছে নহয়, তামৰ ফইলি। ওকে, তামৰ ফলি এখনত কিবা কিবি লিখা আছে। সো আমি সেই তামৰ ফলি এখনত যেতিয়া কিবা কিবি লিখা থাকে, অনুদান, ওকে, বিশেষকৈ এইবিলাক অনুদান হয়, মাটিৰ অনুদান। সো আমি সেইবিলাককে কি বুলি কওঁ, কপাৰ প্লেট ল্যান্ড গ্ৰান্ট বুলি কওঁ। সো
This question is on copper plate land grant. সুধিছে যে কোনখন copper plate land grantত আৰু কুমাৰ ভাস্কৰ বৰ্মনে ইস্যু কৰা দেই কুমাৰ ভাস্কৰ বৰ্মনে মানে ইস্যু কৰা মানে কি বুজি পাইছে নহয় তাত পুৰা নাম প্ৰজন্ম লিখা থাকে যে কোনজন ৰজাই ইস্যু কৰিছে মানে কোনজন ৰজাই মাটি দান দিছে আৰু গুটে মাটি দান দিয়াৰ ৰেকৰ্ডছ সমূহ হে ল্যান্ড গ্ৰান্ট হে তামৰ ফলিত মানে তোমাৰ লিখা থাকে বা দিয়া থাকে সো হে তামৰ ফলিখনৰ নাম সুধিছে ডুবি কপাৰ প্লেট আৰু বিশেষকে কোনখন তামৰ ফলি কথা হৈছে যোনখনত বাউন্ডাৰিজ অফ এ ল্যান্ড গ্ৰান্টৰ কথা বিশেষভাৱে লিখিত হৈছে ডুবি নিধানপুৰ তেজপুৰ আৰু উমাচল ৰক ইনস্ক্ৰিপশন চাওক এই দুটাটো হ'বই নোৱাৰে এই দুটা কিহৰ কাৰণে হ'ব নোৱাৰে কাৰণ ৰক ইনস্ক্ৰিপশন বিলাকত আপোনালোকে মাটিৰ দানৰ কথা জেনাৰেলি নাপায় ওকে আগৰ ৰজা মহাৰাজা সকলে যেতিয়া মাটি দান দিয়ে নহয় যেতিয়া মাটি অনুদান দিয়ে বা মাটি দান দিয়ে তেনে হলে তেওঁলোকে হে মাটি ওকে মাটি যে কাৰবাক দান দি আছে কাৰবাক নহলে কাৰবাকটো মাটি দান দিব লাগিব ন দুটা পাৰ্টি থাকিবই লাগিব সো হে গুটে মাটি দানৰ ডিটেইলছ সমূহ তেওঁলোকে শিলত লিপিবদ্ধ কৰি নথয় ওকে কিহত কৰে তামৰ ফলিত কৰে that was the natural thing at that point in time that was the most common way of keeping your things in a recorded fashion je apnaloke je ejon particular rozai kiman dangor mati dan dise kak dise okay he dan he mati tokura karubak dan diar pisot jak dan dise he manujone ki benefit pabo ki benefit na pai gute khini bostu eta dhunia fashionot ba dhunia stylot record kori thua hoy thik ase okay ji ki nohok dubi copper plate so Tejpur rock inscription karone diya ase likhai ase rock inscriptionot generally ami mati danor kotha teuluke nilikhe teuluke beleg bostu likhe okay jeneke Umachal rock inscription khonot beleg eta bostu likha ase Umachal rock inscription tumar Nilachal paharor eta kunat ami ekhon inscription paisu okay Umachal inscription khonot likha ase tumar ejon rozai koise je eta mondiror kotha koise je পাহাৰ কাটি বনোৱা এটা মন্দিৰ আছিল বা এটা কেভ টেম্পল আছিল ওকে পাহাৰতে বনোৱা এটা কেভ টেম্পলৰ কথা উল্লেখ কৰা হৈছে উমাচল ৰক ইনস্ক্ৰিপচনত আৰু এই জন্ত পাহাৰ কাটি বনোৱা এটা কেভ টেম্পলৰ কথা উল্লেখ কৰা হৈছে এই পাৰ্টিকুলাৰ শিলালিপিখনত এই মন্দিৰটো কোনজন ভগৱানৰ বাবে বনাইছিল আমি হেতুও জানো আৰু স্পষ্টকৈ লিখা আছে যে বলভদ্ৰ মানে বলৰামৰ মন্দিৰ আছিল ওকে বলৰামৰ মন্দিৰ আছিল সো উমাচল ৰক ইনস্ক্ৰিপচন হেতু কাৰণে ইম্পৰ্টেন্ট Tejpur rock inscription on belek kiba likha ase okay eta dispute hoisil eta ekhon kazia hoisil mane kazia mane horu hura kazia ekhon hoisil masmoria hokol aru rozar jun bilak naw asil he naoria mane rozar naoria hokolor aru masmoria hokolor majot hua kazia ekhon settle koraisil rozai je azir pra tumalage ebilak kam nokoriba ki kam koriba kar kiman khini panir upor odhikar ase hebilak likha ase Tejpur rock inscription on so শুদ্ধ উত্তৰটি কি হ'ব শুদ্ধ উত্তৰটি হ'ব নিধানপুৰ কপাৰ প্লেট okay Nidhanpur copper plate will be the right answer the Varman kings were primarily followers of which major religious tradition as evidenced by their grants and titles সদায় মনত হ'ব বৰ্মন বংশৰ প্ৰায় ভাগ ৰজা মই সকলো ৰজাৰ কথা ক'বলৈ নাযাওঁ প্ৰায় ভাগ ৰজা okay প্ৰায় ভাগ ৰজাই কোনজন ভগৱানক ফলো কৰিছিল তেওলোক আৰু কাৰ worshipper আছিল বা কাৰ ভক্ত আছিল তেওলোক শিৱ ভক্ত আছিল তেওলোক Shaivism worshipping of Shiva নাম বিলাক চালে একেবাৰে স্পষ্ট হৈ পৰে মই মাত্ৰ দুটা নাম লম ওকে ভূতি বৰ্মন ওকে মই কৈছো ভূতি নামটো এছ'চিয়েট হয় জেনাৰেলি কাৰ লগত মহাদেৱৰ লগত সো ভূতি বৰ্মন আৰু ভাস্কৰ বৰ্মন আমি জানো ভাস্কৰ বৰ্মনে একেবাৰে স্পষ্ট কৰি দিছে নিজৰ প্লেটছ বিলাকত আপোনালোকে একেবাৰে দেখাই পাবো যে ভাস্কৰ বৰ্মনে নিজকে কাৰ ভক্ত বুলি কৈছে ভগৱান শিৱৰ ভক্ত বুলি কৈছে ওকে কিন্তু আপোনালোকে এটো জনা উচিত যে প্ৰত্যেকজন বৰ্মন বংশৰ ৰজা শিৱ ভক্ত নহবও পাৰে কাৰণ যদি আপোনালোকে চাই বৰ্মন বংশৰ আৰু এজন ৰজা আছিল তেখেতৰ নাম আছিল বালা বৰ্মন সো বালা বৰ্মনৰ অৰ্থটো কি হ'ব one who elected by কাৰণ বৰ্মন মানে তো হেতুৱে হয় বালা মানে কি বলৰামৰ পৰা বালা সো বালা বৰ্মনক আমি ক'ব পাৰো মেবি তেখেত ভক্ত আছিল বলৰামৰ মেবি তেখেত ভক্ত আছিল আৰু বলৰামৰ ভক্ত হবলে হলে তেখেত এজন কি হ'ব লাগিব তেখেতে বৈষ্ণৱ ধৰ্ম মেবি পালন কৰিছে ওকে বৈষ্ণৱ ধৰ্ম যাক আমি বৈষ্ণৱিজম বুলি কওঁ কিন্তু majority of them were worshippers of Lord Shiva the Varman dynasty is traditionally believed to have drawn its lineage from which mythical figure
কাৰ বংশধৰ বুলি আমি জেনাৰেলি কওঁ বৰ্মন ডাইনেষ্টিৰ ৰজাসকলক আমি কাৰ বংশধৰ বুলি জেনাৰেলি কওঁ বা তেওঁলোকে ওকে তেওঁলোকে নিজকে কাৰ বংশধৰ বুলি কৈছিল নৰকাসুৰৰ বংশধৰ বুলি তেখেতসকলে কৈছিল নিজকে ওকে তেখেতসকলে নিজকে নৰকাসুৰৰ বংশধৰ বুলি কৈছিল ওকে বৰ্মন বংশৰ ৰজাসকলে নিজকে নৰকাসুৰৰ বংশধৰ বুলি কৈছিল ভীমৰ বংশধৰ বুলি কোৱা নাছিলে ওকে ভীমৰ কেছটো অলপ বেলেগ হৈ যায় ভীম ইন এ ৱে জড়িত হৈ আছে কিন্তু ওকে তোমাৰ অসমৰ ৰাজত্ব কৰা এটা বংশৰ লগত ভীম জড়িত হৈ আছে আৰু সেই বংশটোৰ নাম কি জানেনে বা সেই বংশটোৰ নাম হৈছে কছাৰী ডাইনেষ্টি বা কছাৰী বংশ ওকে কছাৰী সকলে নিজৰ লিনিয়েজ ওকে ঘটোৎকচৰ লগত মানে ঘটোৎকচৰ বংশধৰ বুলি কয় আৰু ঘটোৎকচ কাৰ ৰজা ঘটোৎকচ হৈছে ভীম আৰু হিডিম্বাৰ ৰজা হয়নে নহয় আৰু সেই হিডিম্বাৰ পৰাই আহিছে হিডিম্বাপুৰ আৰু এক্সপাৰ্টছ সকলে কয় সেই হিডিম্বাপুৰ নামটোৱে হলনি হয় আজিৰ তাৰিখত ডিমাপুৰ হৈ গল ওকে ইট ইজ ভেৰি ইন্টাৰেষ্টিং very interesting okay the rule of Bhaskar Burman is considered the last major reign of the Burman dynasty before which subsequent dynasty came to power মানে সিম্পল ভাষাত হদিছে যে ভাস্কৰ বৰ্মনৰ শাসনৰ পিছত বা বৰ্মন ডাইনেষ্টিৰ শাসনৰ পিছত কোনটো বংশ পাৱাৰলে আহিল খেন আহোম চুটিয়া ডাইনেষ্টি নে সলস্তম্ভা ডাইনেষ্টি শুদ্ধ উত্তৰটি হ'ব সলস্তম্ভা ডাইনেষ্টি তেওঁলোক পাৱাৰলে আহিছিল কেতিয়া 7th century CE সলস্তম্ভা ডাইনেষ্টি পাৱাৰলে আহিছিল দেই সলস্তম্ভা ডাইনেষ্টি পাৱাৰলে আহিছিল 7th century CE Who was the founder of the Salastambha dynasty? Our Salastambha dynasty আমি মালেচ্ছা বংশ বুলিও কওঁ কি বুলি কওঁ মালেচ্ছা ওকে এটা প্ৰশ্ন আছে ইয়াৰ পিছত ওকে যে মালেচ্ছা শব্দটোৰ অৰ্থ কি সময় এতিয়াতে কৈ নিদিও Who was the founder of the Salastambha dynasty? Ratnapal, Salastambha, Palakapya ne Brahmapal. Salastambha dynasty founder আছিল Salastambha himself. Okay, এতিয়া সঠিকভাৱে কবলে পৰা নাই বুৰঞ্জীবিদ সকলে যে মানুহজনৰ নাম একচুয়ালি Salastambha আছিল নে এইটো তেখেতৰ এটা বিৰুদা আছিল ওকে বিৰুদাৰ অৰ্থ কি জানেনে বিৰুদাৰ অৰ্থ হৈছে টাইটেল সংস্কৃতত আমি টাইটেলক বিৰুদা বুলি কওঁ কাৰণ আগৰ ৰজা সকলে এই বিৰুদা বিলাক লৈছিল ঠিক আছে ওকে আমি যদি চাওঁ যে সলস্তম্ভা ওয়াৰ্ডটোৰ মিনিং কি হ'ব পাৰে কিছু সংখ্যক এক্সপাৰ্টছে কয় এই শব্দটোৰ মিনিং হ'ব পাৰে কাৰণ সলস্তম্ভাত হাল শব্দটো সোমাই আছে স্তম্ভ মানে পিলাৰ সো হাল গছ বিলাক বহুত মজবুত থাকে দে আর নোন ফৰ देयर ষ্ট্ৰেংথ সো হাল গছৰ লগত কম্পেয়াৰ কৰা হৈছে তেখেতে নিজকে কম্পেয়াৰ কৰিছে কাৰণ হাল গছেদি বনোৱা এটা পিলাৰ বহুত বেছি মজবুত ওকে বহুত বেছি শক্তিশালী সো মেবি তেখেতৰ বহুত শক্তি আছিল কিছু সংখ্যক বুৰঞ্জীবিদে কয় যে সলস্তম্ভাৰ লগত এটা বুদ্ধিষ্ট কানেকশন আছে বুলি কয় বহুত ইন্টাৰেষ্টিং যে সলস্তম্ভা এটা বুদ্ধিষ্ট নাম ওকে তেওঁলোকে কয় যে সলস্তম্ভা নামটো জড়িত হৈ আছে মেবি with a form of Buddhism which is known as Vajrayan form of Buddhism or লগত জড়িত হৈ আছে Vajrayan form of Buddhism to hetu form juntu formor লগত তন্ত্ৰ বিদ্যাৰ এটা ঘনিষ্ঠ সম্পৰ্ক আছে okay it is very interesting The Salastambha dynasty is also commonly referred to as the Maleccha dynasty মই কৈছোৱে খুদিছে যে Maleccha শব্দটোৰ মিনিং কি okay এই কনটেক্সটত Maleccha শব্দটোৱে কি মিন কৰে Maleccha শব্দটোৰ মিনিং কি a clan of non-Aryan origin okay clan of non-Aryan origin foreign invaders kings who ruled from the mountains ne followers of Buddhism Maleccha শব্দটোৱে কি মিন কৰে বুলি খুদিছে আৰু Maleccha শব্দটোৱে according to experts কি মিন কৰে a clan of non-Aryan origin okay আৰ্য সকল মানে কি আপোনালোকে জানে আৰ্য সকল according to experts সকলে কয় আৰ্য সকল হে সকল মানুহক আমি আৰ্য বুলি কওঁ যি সকল মানুহে বিলিভ কৰা হয় যে মেবি সেন্ট্ৰেল এছিয়াৰ পৰা একসময়ত তেওঁলোক ইৰানলৈ গৈছিল আৰু ইৰানৰ পৰা তেওঁলোক ইণ্ডিয়ালৈ আহিছিল আমি তেওঁলোকক আৰ্য বুলি কওঁ আৰিয়ানছ বুলি কওঁ আৰু তেওঁলোক যেতিয়া আহিছিল তেওঁলোকে নিজৰ লগত এটা নিৰ্দিষ্ট কালচাৰ লৈ আহিছিল নিৰ্দিষ্ট কিছুমান বস্তু লৈ আহিছিল আৰু যেতিয়া তেওঁলোকৰ কালচাৰ তেওঁলোকৰ নিয়ম নীতি বিলাকৰ প্ৰভাৱ ইণ্ডিয়াত চলি থকা সেই সময়ত চলি থকা লোকেল বা ইন্ডিজিনাস কালচাৰ হেবিলাকৰ লগত বা হেবিলাকৰ ওপৰত পৰিলে এই দুটা কালচাৰ মিক্স হল এটা মিশ্ৰণ ঘটিল আৰু তাৰ পৰাই আমাৰ সনাতন ধৰ্ম বা আমি যাক হিন্দু ধৰ্ম বুলি কওঁ এটা নতুন কালচাৰ বা সনাতনী কালচাৰে জন্ম ললে বুলি এক্সপাৰ্টছ সকলে কয় কিন্তু
যি কি নহওক সো মালেচিয়া শব্দটো নন আৰিয়ান মানে নন আৰিয়ান মানে কি সো আৰ্য সকলৰ লগত জড়িত নহয় মানে এটা ইন্ডিজিনাস বস্তু Where did the Salastambha dynasty shift its capital, moving away from the ancient Prague Jyotishpur? Now, very interestingly, আজিলৈকে আমি খাটাংকে কবলে পৰা নাই যে তেওঁলোকে নিৰ্ণয়টো কিয় ললে কিন্তু Salastambha কাৰণ বৰ্মন ডাইনেষ্টিৰ ৰাজধানী আছিল প্ৰাগ জ্যোতিষপুৰ মানে বৰ্তমানৰ গুৱাহাটী হয়নে গুৱাহাটীৰ পৰা তেওঁলোকে নিজৰ ৰাজধানীখন শিফট কৰি পেলালে আৰু শিফট কৰি কোলে নিলে বুলি খুদিছে কামাখ্যা লখিমপুৰ গড় হৰপেশ্বৰা নে নিয়ম মডাৰ্ন তেজপুৰ গড় আছে তোমাৰ মডাৰ্ন ডে বেংগলত ওকে আৰু তেওঁলোকে Salastambha ডাইনেষ্টিয়ে স্থানান্তৰিত কৰি নিজৰ ৰাজধানীখন কোলৈ নিলে হৰপেশ্বৰা নিয়ম মডাৰ্ন তেজপুৰ বা আপোনালোকে তেজপুৰ বুলিয়ে ধৰিব পাৰে ওকে তেজপুৰ বুলিয়ে ধৰিব পাৰে আপোনালোকে আৰু কি বুলি কয় সো কিন্তু তেওঁলোকে তেজপুৰ বুলি কোৱা নাই ওকে তেওঁলোকে কি বুলি সম্বোধন কৰিছে ঠাইটুকুৰা হৰপেশ্বৰা বুলিও কৰিছে আৰু নহলে বা হতকেশ্বৰা বুলিও কৰিছে ওকে হতকেশ্বৰা বা হৰপেশ্বৰা বুলি কৰিছে আৰু হতকেশ্বৰা নামটো আহিছে কৰ পৰা জানেনে এক্সপাৰ্ট সকলে কয় তেওঁলোকে এজন ভগৱানক পূজিছিল আৰু তেখেতৰ নাম আছিল হেতুকা সুলিন এক্সপাৰ্ট সকলে কয় যে Salastambha সকলো অৰিজিনালি অনাৰ্যই আছিল ওকে পাছলে গৈ তেখেতসকলে হিন্দু ধৰ্ম গ্ৰহণ কৰিলে ওকে পাছলে গৈ তেখেতসকলে আৰ্য যোনটো কালচাৰ আৰিয়ান কালচাৰটো একচেপ্ট কৰিল কিন্তু আৰিয়ান কালচাৰটো একচেপ্ট কৰাৰ লগে লগে তেখেতসকল আৰ্য হৈ নাযায় কিন্তু ওকে তেখেতসকল সদায় অনাৰ্য হৈ থাকিব কিন্তু তেওঁলোকে পাছলে গৈ আৰিয়ান কালচাৰটো একচেপ্ট কৰিল কিন্তু আৰিয়ান কালচাৰটো একচেপ্ট নকৰাৰ বা কৰাৰ আগতে তেওঁলোকৰ যোনজন ভগৱান আছিল এক্সপাৰ্ট সকলৰ মতে তেওঁৰ নাম আছিল হেতুকা সুলিন আৰু এই হেতুকা সুলিনৰ প্ৰতি তেওঁলোকৰ থকা ডিভোশনৰ ফলত তেওঁলোকে নিজৰ ৰাজধানীখনৰ নাম কি দিছিল হতকেশ্বৰা হেতুকাৰ পৰা হতকা আহিছে আৰু আন এটা নাম আছিল হৰপেশ্বৰা Which king of the Salastambha dynasty is associated with the construction of temples and palaces in the Harupeshwara Tejpur region as known from the Tejpur rock inscription? Okay, so Tejpur rock inscription kon kar hoy basically khudise as on Salastambha dynasty hoy Salastambha dynasty as on Rozar hoy he belongs to one of the kings of the Salastambha dynasty who on this particular Tejpur rock inscription has written about construction of temples and palaces mane Hezon Rozai koise যে during his reign he constructs a lot of palaces he constructs a lot of temples unfortunately none of that has remained although we can see those things in bits and pieces if you go to Tejpur has got a lot of things to offer right so in terms of historical ruins you will find a lot of things out there in Tejpur okay for example আপোনালোকে তেজপুৰলৈ গলে পাব হৰজৰা পুখুৰী okay যাবচোন কেতিয়াবা হৰজৰা পুখুৰী এটা বিৰাট ধুনীয়া পুখুৰী so Pralambha Vanamala Harjara Varmanya Tyaga Simha who constructed মানে Tejpur rock inscription খন কোনে ইস্যু কৰা হয় মই মাত্ৰ আপোনালোকক আটাইতকৈ ডাঙৰ হিন্টটো দিয়ে দিলো হৰজৰা বৰ্মন হৰজৰা পুখুৰী এতিয়াও তেজপুৰত আছে okay Harjara Varman was one of the most famous kings of the Salastambha dynasty যদিও Varman title to Varman আছে কিন্তু he is a part of the Salastambha dynasty Harjara Varman okay so মই আকৌ এবাৰ আপোনালোকক প্ৰি-ফিটৰ কথা কৈ দিছো 15000 MCQ Test Series আমি অসমীয়াটো আমি দিম okay আপোনালোকে ইংলিছতো পাব আৰু 12000 ৰ কোৰ্স হয় আপোনালোকে মাত্ৰ 7999 ত আমি এতিয়া আপোনালোকক এটো দি আছো Which king of the Pala dynasty is known for his long and stable reign issuing the famous Borgaon Grant Borgaon Grant issue কৰিছিল okay Borgaon Grant issue কৰিছিল মানে land grant okay Borgaon land grant kunjon Pala etia this question is based on the Pala dynasty of Kamrup okay this is not the Pala dynasty of Bengal there were two Pala dynasties one from Bengal another from Assam now this question is based on the Pala dynasty from Kamrup Assam okay and the question goes like this that he was known for his long and stable reign okay dikholia homoy dhori tekhete rajotto korisil stable asil tekhete rajotto kal আৰু তেখেতে বৰগাঁও গ্ৰেণ্ড নামৰ ফেমাস ল্যান্ড গ্ৰেণ্ড ইস্যু কৰি থৈ গৈছে বনামালা বৰ্মাদেৱ ৰত্নপাল ভাস্কৰ বৰ্মন নে Salastambha ভাস্কৰ বৰ্মন Salastambha হবই নোৱাৰে ভাস্কৰ বৰ্মন তো হবই নোৱাৰে কাৰণ ভাস্কৰ বৰ্মন was a part of the Varman dynasty Salastambha হবই নোৱাৰে Salastambha was a part of the Salastambha dynasty okay this question is on কি Pala dynasty এজনো হব নোৱাৰে because Vanamala again is a part of Salastambha dynasty Vanamala ও Salastambha dynasty
ৰজা আছিল so Ratnapal we are left with Ratnapal এজন বিৰাট ইম্পৰ্টেন্ট ৰজা আছিল পাল ডাইনেষ্টিৰ okay আৰু Ratnapal ইস্যু কৰি থৈ গৈছে বৰগাঁও গ্ৰেণ্ড এই গ্ৰেণ্ড বিলাক আপোনালোকে চাব প্ৰিলিমছত match the following okay in the form of match the following আপোনালোকক প্ৰিলিমছত খুদিব পাৰে এই গ্ৰেণ্ড বিলাকৰ ওপৰত অলৰেডি তেওঁলোকে খুদিছে আৰু আগন্তুক সময়তো তেওঁলোকে খুদি থাকিব they will keep asking questions on these grants in the form of match the following or in any other form so these are very important these are very crucial from the examination point of view okay these are very very crucial yes which of the following kings is traditionally considered the last ruler of the Salastambha Malicha dynasty Bala Varman III Susthita Varman Jayamala ne Tyaga Simha the answer is Tyaga Simha generally okay generally he is considered to be the last king of the Salastambha dynasty he is generally regarded as the last known ruler of the direct Salastambha lineage after whose death the chieftains elected a new king Brahmapal okay Salastambha dynasty kotha hodise the Salastambha kings trace their mythical origin back to which legendary figure ekebare easy hoday monot hobo be it the Varmans be it the Salastambhas or be it the Palas all of them trace their lineage to Narkasur Bhagadatta teoloke Narkasur Bhagadattor logode nijoke connect kore ba teoloke koy je ami Narkasur Bhagadattor bongshadhor so in this case also you will not find the name of Narkasur but you will definitely find the name of Bhagadatta karon Bhagadattor pitrir name asil na Narkasur okay ami jodi Hindu mythology mote jao Hindu mythology amak koy যে ভগৱান শ্ৰী কৃষ্ণই নৰকাসুৰক বধ কৰি ভগৱান শ্ৰী কৃষ্ণই ভগদত্তক কামৰূপৰ ৰজা পাতি থৈ গৈছিল তেতিয়া কামৰূপ নামটো নাছিল বাৰু তেতিয়া আমি প্ৰাগ জ্যোতিষপুৰ বুলি কৈছিলো প্ৰাগ জ্যোতিষপুৰৰ ৰজা পাতি থৈ গৈছিল আমি যদি মিথলজিৰ মতে যাওঁ সো নৰকাসুৰৰ পিতৃ কি বুলি কয় নৰকাসুৰৰ পুত্ৰ আছিল ভগদত্ত যোনজন ভগদত্তৰ নাম সদায় অমৰ হৈ থাকিব কাৰণ মহাভাৰতে ভগদত্তৰ বিষয়ে আমাক ঢেৰ কথা কয় ওকে এই ভগদত্তৰ বীৰত্বৰ কথা কয় এই ভগদত্তৰ সাহসিকতাৰ কথা কয় ওকে মহাভাৰতত তেখেতে টুল পাৰ লগাই দিছিল যদিও তোমাৰ অপোজিট কেম্পত আছিল ওকে যদিও কৌৰৱৰ লগত আছিল ওকে তেখেতে জানিছিল যে মই থাকিব লাগে পাণ্ডৱৰ লগত কিন্তু হি ওয়াজ ডিউটি বাউন্ড কাৰণ তেখেতে নিজৰ জিয়ৰিক বিয়া দিছিল কৌৰৱৰ আটাইতকৈ প্ৰসিদ্ধশালী লিডাৰজনৰ লগত ওকে দুৰ্যোধনৰ লগত আৰু তেখেতৰ জিয়ৰিৰ নাম আছিল ভানুমতি ওকে ভানুমতিক বিয়া দি থৈছিল সো তেখেতে এতিয়া কোনটো সাইডক সাপোৰ্ট কৰিব কৌৰৱক okay what event immediately led to the foundation of the Kamrup Pala dynasty mane Kamrupor Pal bongkho hakonole kiyo ahisil boli khudise a successful conquest by the Bengal Pala king Dharmapal an invasion by the Gupta empire a massive flood that destroyed the old capital the death of the last Salastambha king without a male heir okay heir mane successor and this is the right answer the death of the last Salastambha king without a male heir hoisil aru jar babe Kamrupor Pala dynasty power le ahisil mane Salastambha dynasty junjon last ruler asil Tyaga Simha tekhetor putra santan nasil tar babe eta notun bongkho ahisil power le he bongkhotor name asil Pala bongkho who was the founder of the Kamrup Pala dynasty this question becomes important because like I said a short while ago there were two Pala dynasties one was ruling from Bengal the other was ruling from Kamrup don't get confused and they were ruling at two different points in time the one which started ruling from Bengal is older than the one which started ruling from Assam okay Bengalor jonto Pala bongkho asil hetwe rule kora arambho korisil 8th century CE 750 pa teolokor rule arambho hoisile অসমৰ যোনটো পালা বংশ তেওঁলোকে ৰুল কৰা আৰম্ভ কৰিছে 10th century CE ৰ পৰা so there is a gap of around 300 years so please don't get confused so who was the founder of the Kamrup Pala dynasty Gopal Jaipal Brahmapal ne Ratnapal founder kon founder was Brahmapal okay but Gopalor namটো important হয় please কৈছো কেতিয়াও পাহৰি নাযাব বেংগলৰ পালা বংশৰ প্ৰতিষ্ঠাপক আছিল গোপাল Kamrupor Pala bongkhor pratisthapak asil Brahmapal please do not get confused mane there are certain similarities between these two Pala dynasties and in many cases the similarities are airy okay airy in the sense mane imane beshi similarity je mane thora ekebare surprising mane apnaloko obak hoy jabo jenege for example moi just eta similarity kotha kom je Bengalor Pala bongkhor pratisthapak jonu elected leader asil in a way what is the meaning of elected ৰজা সাধাৰণতে ইলেক্টেড লিডাৰ নাথাকে কিন্তু তেখেত ইলেক্টেড লিডাৰ আছিল মানুহে তেখেতক ইলেক্ট কৰিছিল ওকে তেখেতে নিজে ৰজা পতা নাছিল মই এটা বেংগলৰ কথা কৈ আছো বেংগলৰ প্ৰতিষ্ঠাপকৰ নাম কি আছিল গোপাল
অসমৰ ক্ষেত্ৰতো যদিও ব্ৰহ্মপালৰ প্ৰতিষ্ঠাপক তেখেতকো অসমৰ মানুহখিনিয়ে সেই সময়ত মানে ওকে মানুহখিনি মানে মই নাগৰিকৰ কথা কোৱা নাই কিন্তু এটা গ্ৰুপে তেখেতক বহুৱাইছিল পাৱাৰত সো আমি তেনেকে ক্ষমতালে অহা মানুহজনক আমি ইলেক্টেড লিডাৰ বুলি কওঁ কাৰণ এজন ৰজাই কি কৰে এজন ৰজাই ক্লেম কৰে ন সিংহাসনখন কাৰ সিংহাসনখন মোৰ হয় সেই সিংহাসনখন কাৰ হয় মোৰ হয় এই দুজনে ক্লেম কৰা নাছিল বৰঞ্চ এই দুজনকে সিংহাসনত বহুৱা হৈছিল I hope I am clear okay what was the name of the capital of the Kamrup Pala dynasty this is a very interesting question পাল বংশৰ মানে অসমৰ পাল বংশৰ ৰাজধানীখনৰ নাম কি আছিল হৰুপেশ্বৰা প্ৰাগ জ্যোতিষপুৰ শিৱসাগৰ নে দুৰ্জয়া হৰুপেশ্বৰা প্ৰাগ জ্যোতিষপুৰ শিৱসাগৰ নে দুৰ্জয়া দুৰ্জয়া ওকে শ্ৰী দুৰ্জয়া তেওঁলোকে নাম দিছিল শ্ৰী দুৰ্জয়া যদিও বিশেষ পৰিৱৰ্তন ঘটা নাছিল চলস্তম্ভা সকলৰ যোনখন ৰাজধানী আছিল সেইখন ৰাজধানীৰ নাম হৰুপেশ্বৰা মানে এতিয়াৰ তেজপুৰত আছিল হয়নে নহয় হে একেখিনি ঠাইতে পালা বংশৰ ৰাজধানী পাতিলে কিন্তু তেওঁলোকে নামটো অলপ হলনি কৰি দিলে তেওঁলোকে নামটো থলে শ্ৰী দুৰ্জয়া দুৰ্জয়া এইটো কাৰণে থলে কাৰণ তেওঁলোকে এটা বিৰাট মজবুত দুৰ্গ বনাইছিল আৰু সেই দুৰ্গটোৰ পৰাই শ্ৰী দুৰ্জয়া কিন্তু এইটো কথা মই আপোনালোকক কৈ থওঁ যে পাল বংশৰ শেষৰ ফালে ওকে আগৰ ফালে তেওঁলোকৰ ৰাজধানী তেজপুৰে থাকিলে ওকে যদিও সেইখিনি ঠাইৰ নাম শ্ৰী দুৰ্জয়া হলগে শেষৰ পিনে বা শেষৰ ফালে পাল বংশৰ ৰাজত্ব কালৰ শেষৰ ফালে তেওঁলোকে কিন্তু নিজৰ ৰাজধানীখন স্থানান্তৰিত কৰিছিল তেওঁলোকে নিজৰ ৰাজধানীখন শিফট কৰিছিল কলে জানানে কলে শিফট কৰিছিল এক্সপাৰ্ট সকলৰ মতে নৰ্থ গুৱাহাটীলৈ তেওঁলোকে শিফট কৰিছিল ওকে তেওঁলোকে শিফট কৰিছিল কলে নৰ্থ গুৱাহাটীলৈ শিফট কৰিছিল Which king of the Bengal Pala dynasty successfully invaded Kamrup, causing significant damage and briefly subjugating the local Pala ruler? Bengaler Pala বংশৰ এজন ৰজায়ে পাছলে কামৰূপত ইনভেড কৰিছিল কামৰূপক এটেক কৰিছিল আৰু অসমৰ যোনজন পাল বংশৰ তেতিয়া ৰজা আছিল তেখেতক সাবজুগেট কৰিছিল বা তেখেতক দমন কৰিছিল হে বেংগলৰ পাল বংশৰ ৰজাজনৰ নাম কি আছিল ধৰ্মপাল ৰামপাল দেৱপাল নে মহিপাল Answer is Rampal. মনত থব Rampal. Rampal অসমৰ নাছিল কিন্তু বেংগলৰ আছিল Okay. Which river valley was the central area of rule for all the three dynasties? A very easy question. Varman, Salastambha, Pala in ancient Kamrup. Kuntu river valley ba kun খন নদীৰ উপত্যকাৰ ওপৰত এই তিনিটা বংশই ৰাজত্ব কৰিছিল বৰ্মনে হক সলস্তম্ভাই হক পালাই হক সো একেবাৰে ইজি কোনখন নদীৰ উপত্যকা হ'ব আপোনালোকে জানে সদায় ৰাজধানী বিলাক চাওক বৰ্মন বংশৰ ৰাজধানী আছিল গুৱাহাটী ওকে গুৱাহাটী কোনখন নদীৰ পাৰত ব্ৰহ্মপুত্ৰ হয়নে নহয় সলস্তম্ভা আৰু পালা বংশৰ ৰাজধানী কি আছিল হৰুপেশ্বৰা আৰু দুৰ্জয়া মই কি কৈছিলো আপোনালোকক হৰুপেশ্বৰাই হক দুৰ্জয়াই হক এটাই নাম হে নামটো কি মডাৰ্ন ডে আমি কি বুলি কওঁ তেজপুৰ কোনখন নদীৰ পাৰত অৱস্থিত ব্ৰহ্মপুত্ৰ So obviously answer to ki hobo Brahmaputra Valley. Surma Valley to hobo inware. Surma Valley kot ase Surma Valley ase Barak kot. Okay, Barak Valley kami ko. Ganga hobo inware. Okay, Ariat Barak Valley ase. Okay, right answer would be Brahmaputra Valley. Ebilakok koy আপোনালোকে এবিলাক questions attempt কৰাৰ কাৰণে বেলেগকে পঢ়িব নালাগে এবিলাক common sense. এবিলাক common sense. কিন্তু আমাৰ এজন আগতে স্যাৰ আছিল যেতিয়া মই ষ্টুডেন্ট আছিলো আমাক স্যাৰ এজনে কৈছিলে যে common sense is not that common okay মাজে মাজে আমাৰ common sense টোৱে নোহোৱা হৈ যায় হেতু খালি আপোনালোকে মন কৰিব okay মোৰ নিজৰ কেটা নোহোৱা হৈ যায় কেটা কাম নকৰে common sense যদিও আমি common sense বুলি কও কিন্তু হিমানো common নহয় মানে common sense ঠিক আছে okay আমি আগবাঢ়ি যাও What is the name of the deity whose temple the Jalpesh temple is historically linked to Raja Prithu's region আপোনালোকে নিশ্চয় ৰজা পৃথুৰ নাম শুনিছে হেজন ৰজা পৃথু যোনজন ৰজা পৃথুৱে বক্তিয়াৰ খিলজীক পৰাস্ত কৰিছিল বক্তিয়াৰ খিলজীক পৰাস্ত কৰি একেবাৰে পানীত হান অস্ত্ৰৰ অৱস্থা কৰি পেলাইছিল তেখেতৰ সো হে ৰজা পৃথুৱে এটা মন্দিৰ নিৰ্মাণ কৰিছিল জলপেশ টেম্পল ওকে আৰু কোৱা হয় যে এই জলপেশ মন্দিৰৰ পৰাই বা এই নামটোৰ পৰাই বৰ্তমানৰ জলপাইগুৰি নামটো আহিলে ওকে দ্যাট ইজ ভেৰি ইন্টাৰেষ্টিং জলপাইগুৰি যদিও তোমাৰ অসমৰ পাৰ্ট নহয় আজিৰ তাৰিখত West Bengaler part হয় কিন্তু অসমৰ লগত এটা বিশেষ সম্পৰ্ক আছে জলপাইগুৰি ওকে খুদিছে যে জলপেশ টেম্পল তো কোনজন ভগৱানৰ
মন্দিৰ আছে Lord Brahma, Goddess Durga, Lord Vishnu and Lord Shiva. Answer would be Lord Shiva. Lord Shiva is the right answer. Okay, it was a Shiva mandir. The International Criminal Court is primarily concerned with, etia ami sarita question sum from international relations. International Criminal Court namor eta international institution ase. Ki kore? Primarily teloke ki kore? Trade disputes between countries, crimes against humanity and war crimes, okay, border disputes between states, ne violations of international trade law. International Criminal Court e ki kore? International Criminal Court e kore crimes against humanity and war crimes. Okay, this is the right answer. Crimes against humanity and war crimes. Detailed explanation sauk. The International Criminal Court prosecutes individuals, not states, for genocide, war crimes, crimes against humanity, and crimes of aggression. It acts when national courts are unwilling or unable to prosecute. Okay? India is not a member of the International Criminal Court mainly because India kintu member nohoy International Criminal Court or. Kyo nohoy? That is the question. It rejects international law. Okay, India international law reject nokore, India honman kore. So this cannot be the right answer. It opposes human rights. I mean, how can India oppose human rights? India is known for respecting and honoring human rights, right? It has concerns over sovereignty and jurisdiction. It lacks diplomatic relations. India is known for its diplomatic relations. India has one of the best diplomatic relations. In terms of, when it comes to diplomacy, India is one such country the world looks up to. So how can we say India lacks diplomatic relations? The right answer is India kisman concern ase, kisman apprehensions ase. Sovereignty or jurisdiction ok loy. India bhabe je International Criminal Court e India's sovereignty uporot, karon sovereignty mane ki? Okay, sovereignty e ki koy? Sovereignty e koy internal as well as external sovereignty. Je India'r bhitorot ji bilak, okay, India'r bhitorot jikono eta decision loar daitto Indiansor thakibo lage aru India'r mane Indiak affect kora jikono eta decision Indians e lobo. Okay, bohiragoto country e noloy. Etuke ami ki boli ko? Sovereignty. So India e bhoy khaise ba India bhabe je member hwa loge loge maybe our sovereignty and our jurisdiction will be at risk. He karone mane poa nai. That is the main reason. Which of the following best describes the role of the aru eta ase institution sage apnaloke institution or naam khub hogone khoni thake news or International Court of Justice, ICJ. Okay, ICJ, I'm so sorry, International Court of Justice. Which of the following best describes? Ki kore? ICJ a institution to ki kore? It prosecutes war criminals, it enforces UN resolutions, it settles legal disputes between states, it regulates international trade. Right answer is it settles legal disputes between states. Yar jonto apnaloke state shobdoto dekha paise, ei state shobdotoe ki refer kore? A state shobdotoe dekh refer kore, country refer kore. Rajyo nohoy, country refer kore. International Court of Justice or kam ki? It settles legal disputes between states. Please keep this in mind. The term rules-based international order. The term rules-based international order primarily refers to ki? This is one of the terms, this is one of the phrases India keeps on using again and again. And USA also keeps on using again and again. They pay a lot of focus on this particular term or phrase. What is the meaning of this phrase? Rules-based international order. It's very apparent. It's very visible from the phrase itself. Dominance of powerful countries, military alliances, adherence. Okay, adherence mane ki mani sola to international laws, norms and institutions. Ne economic sanctions only. And the right answer is adherence to international laws. Adherence to international laws, norms and institutions. This is the right answer. This is the right answer. Je India ki koy je ami international laws, norms, institution. Jeneke for example, there is an international law by the name of UNCLOS. Okay, United Nations Convention on Law of the Seas. Je hagorot junbilak tomar shipping routes thake, junbilak important shipping routes, he shipping routes bilakor access prottekhon dekhe pabo lage. He shipping routes bilakor access free and fair hobo lage. Jeneke free and fair Indian Ocean, free and fair Pacific Ocean, ebilak sob ahi pore free. Okay, free and open. Ebilak sob ahi pore rules based international order. A phrase to apnaloke monot hobo.
and a phrase to আপোনালোকে mains to use কৰিব as and when required relevant question or লগত এইবিলাক ইন্ডিয়া মানে প্ৰত্যেকখন দেশৰ কি থাকে প্ৰত্যেকখন দেশৰ foreign policy থাকে this has been India's one consistent foreign policy চাওক foreign policy দুটা বস্তু থাকে এটা থাকে break এটা থাকে continuance okay ইন্ডিয়াৰ ক্ষেত্ৰতো কিছুমান ইন্ডিয়াৰ foreign policy break আহিছে okay break মানে কি ইন্ডিয়া হলনি কৰিছে যেনেকৈ ইজৰাইলৰ লগত যোনটো আগতে ইন্ডিয়াৰ foreign policy আছিল হেতু পাছলৈ গৈ হলনি হৈ গল okay Israel is now considered to be one of India's allies আমি হেতু কও departure বা break কিন্তু কিছুমান ক্ষেত্ৰত আমি কন্টিনিউ কৰিছো okay আমাৰ কিছুমান ফৰেন পলিসি আমি কন্টিনিউ কৰিছো okay যেনেকে ফৰ এক্সাম্পল এটা ফৰেন পলিসি এটো rules based international order we have continued আমি তাৰ পৰা কেতিয়াও ডিপাৰ্ট হোৱা নাই ইন্ডিয়া সদায় একেটা কথাকে কৈ আহিছে যে আমি মানিব লাগিব ইন্টাৰনেশ্যনেল কনভেনশনস আৰু ঢেৰ আছে এনেকুৱা ফৰেন পলিসি যোনবিলাকৰ পৰা ইন্ডিয়া এতিয়ালৈকে ডিপাৰ্চাৰ লোৱা নাই আৰু ভৱিষ্যতেও নলয় বুলি আমি আশাবাদী কিন্তু so this is one such foreign policy rules based international order please remember this term so okay yare loge loge ma apnalok koi thau je amar smart books ase CSAP Academy we have some beautiful and very relevant and very helpful smart books mut amar 17 khon smart book ase okay prelims or babe ase 10 khon mains or babe ase 7 khon ei smart books somu apnaloke ingraji bhasha to pabo aru okhomia bhasha to pabo okay aru apnaloke jodi issuk apnaloke ei number to phone koribo pare 6002206217 okay aru moi course way okay English are available total 17 sets of smart books 10 smart books of prelims and 7 smart books for mains and the smart books are available in both the languages Assamese as well as English okay so please call on this number for further details 6002206217 is smart books will পঢ়িলে আপোনালোকৰ বহুত খিনি সহায় হ'ব pre-fit or কথা মই আকৌ এবাৰ কৈ দিও 15000 MCQs তাৰে ভিতৰ যদি আপোনালোক ইচ্ছুক যে 12000 MCQs যদি আপোনালোকে কিনিব পাৰে বা কিনিবলৈ যদি বিচাৰে 12000 MCQs will change the game for you it will be a big game changer for all of you okay so আপোনালোকে যদি এই ক্লাসটো কৰি আপোনালোকৰ ভাল লাগিছে বা বাকি বিলাক যদি সেশনস কৰি ভাল পাইছে তেন্তে আমাৰ এটা নিউ ইয়াৰ অফাৰ চলি আছে you can get it for 7999 only so আজি আপোনালোকে যোগাযোগ কৰক okay thank you so much I'll see you all very soon take care joy Assam namaskar